নানা জাতি উপজাতি বাৰেৰহণীয়া কৃষ্টিৰ মিলনভূমি অসম। ৰাভা, বড়ো, কাৰ্বি, মিচিং, ডিমাচা ইত্যাদি বিভিন্ন সম্প্ৰদায় মিলি গঠিত হৈছে বৃহত্তৰ অসমীয়া জাতি। এই সকলোৰ ভিতৰত এক অন্যতম সম্প্ৰদায় হৈছে আদিবাসীসকল। পলাশবাৰী সমষ্টিৰ অন্তৰ্গত এইখন আদিবাসী গাঁও লামপাৰা। লামপাৰা গাঁৱৰ প্ৰায়ভাগ মানুহেই বিশেষকৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল। খেতি বাতিৰ উপৰিও মুৰ্গী, গাহৰি ইত্যাদিও প্ৰতিপালন কৰি জীৱন নিৰ্বাহ কৰে। আদিবাসীসকলৰ প্ৰধান নৃত্য হৈছে চুমৈ নৃত্য। এই চুমৈ নৃত্য পৰিৱেশন কৰোঁতে আদিবাসী যুৱতীসকলে শাৰী পৰিধান কৰাৰ উপৰিও হাতত খাৰু, ভৰিত পায়েল, কাণত কাণফুলি আৰু খোপাত ফুলৰ মালা পিন্ধে। ঠিক তেনেদৰে পুৰুষসকলেও কুৰ্তা পৰিধান কৰি চুমৈ নৃত্য পৰিৱেশন কৰে। এই চুমৈ নৃত্য পৰিৱেশন কৰোঁতে আদিবাসী যুৱতীসকলে বিশেষকৈ ৰঙা পাৰিৰ বগা শাৰী পৰিধান কৰা দেখা যায়। এই চুমৈ নৃত্যত মূল বাদ্যযন্ত্ৰ হিচাপে মাদল আৰু ৰামচুংকি বজোৱা হয়। আমাৰ যিটো আদিবাসী জাতিৰ যিটো ড্ৰেছ বুলি কোৱা যায়, এইবিলাক ড্ৰেছত মই দেখুৱাই দি আছোঁ আপোনালোকক। এইটো আমাৰ গামোচা, এইটো আদিবাসী জাতীয়ৰ গামোচা, আৰু এইটো আমি জেকেট, আদিবাসী জেকেট এইটো। আৰু এইটো আমি প্ৰায় কৰম পূজাত ইউজ কৰোঁ, আৰু ক'ৰবাত যাবলগীয়া হ'লে আমি আদিবাসীৰ কিবা মানে মিটিং থাকিলে বা ক'ৰবাত মানে কিবা থাকিলে আমি এনেকুৱা এইবিলাক মানে ড্ৰেছ পিন্ধি যাওঁ। আৰু এইটো হ'ল আমাৰ এয়া শাৰী, আদিবাসী শাৰী মুখচা আছে, লগতে এইবিলাক মানে য'ত মানে আমাৰ ক'ৰবাত যাবলগীয়া হয় মানে এইবিলাক আমি ড্ৰেছ পিন্ধি যাওঁ। আৰু আমাৰ যিটো আমাৰ পূজা হয়, কৰম পূজা, আমাৰ টুচু পূজা হয়, এইবিলাক আমি এইবিলাক ব্যৱহাৰ কৰোঁ। আমাৰ আদিবাসী জাতিৰ মানে এইখিনিয়ে আমাৰ ড্ৰেছ আছে। আদিবাসীসকলৰ জাতীয় উৎসৱ হৈছে কৰম পূজা। পবিত্ৰ ভাদ মাহত আদিবাসীসকলে কৰম পূজা পালন কৰে। এই কৰম পূজাৰ নিয়ম অনুসৰি সাতদিন সাঁচি ৰখা বুট, মাকৈ, চাউল আদিৰে কৰম গছৰ চাৰিওফালে পূজাৰীয়ে পূজা কৰি ৰাইজৰ মংগল কামনা কৰে। কৰম পূজা অসমৰ চাহ জনগোষ্ঠীসকলৰ মাজত এক সাৰ্বজনীন, জনপ্ৰিয় আৰু তাৎপৰ্যপূৰ্ণ অনুষ্ঠান। মুখ্যতঃ ই এক কৃষিভিত্তিক পূজা। কৃষিকাৰ্যত যাতে প্ৰকৃতিৰ পৰা কোনো ধৰণৰ বাধা পোৱা নাযায় আৰু শস্যৰ উৎপাদন ভাল হয় তাৰ উদ্দেশ্যে এই পূজা পালন কৰা হয়। কৰম পূজাত ঝুমুৰ গীত নৃত্যৰ এক বিশেষ ভূমিকা আছে। ঝুমুৰ গীতবোৰত শ্ৰীকৃষ্ণৰ লীলাখেলা আৰু ৰামায়ণ মহাভাৰতৰ কাহিনী বৰ্ণোৱা হয়। মোৰ নাম সুনীল খয়া, আৰু আজ কৰম পূজাকে বাৰে মে দুই এষাৰ মানে পুছিলে ৰৰ মন আহে, মই বতাই দিওঁ আহি কৰম পূজাৰ বাৰে মে। হামিনকে আদিবাসী জাতিকৰ কৰম পূজা হ'ল কি ভাদ্ৰ মহিনামে হ'ল। ভাদ্ৰ মহিনা হেন কেচন পূজা হ'ল হামিনকৰ মানে যেতিয়া আমাৰ আদিবাসী জাত হয় চবকৈ হামিন মিল জুলকে কৰম পূজাকে মানিলা। আৰু কৰম পূজা মে হামিন মানে টুকুৰি মে নাওঝান চুঁড়িকে, কুঁৱাৰে চুঁড়িকে নাওঝানকে হামিন কুঁৱা গাছি মানে গাজিয়াইলা, গাজাইকে মানে হুঁৱা কৰম পূজা হামিন চবকৈ মানিলা। আৰু গাছিটোও বঢ়িয়া সুন্দৰ দিছিলা। তো হামিন গাছ একটু হয় হামিনকৰ কৰম ৰাজা গাছ, হামিন উ গাছকে চাইড চাইড মে হামিন গাছিকে ৰাখিলা, আৰু মাজে মে কৰম হাম ঢেৰ ৰাখিলা। আৰু সেই
ढेर में हमें आदिवासी सबको मिल गया हमें सबको फुर्ती में रहेला और अच्छा नागत से हमार करम पूजा के हमें ऋष ढंग से हमें मिल के मैंने गुजरेला तो मैं विषय नहीं कहन इतने कह के यहाँ से रहा था जहाँ আদিবাসী সকলে বিশেষকৈ চাহ খেতিৰ ওপৰত নিৰ্ভৰশীল কিন্তু বৰ্তমানেও বিভিন্ন ক্ষেত্ৰত পিছ পৰি আছে এই আদিবাসীসকল লামপাৰা গাঁৱত এখন অংগনবাড়ী স্কুলৰ বাহিৰে কোনো ধৰণৰ শিক্ষানুষ্ঠান নাই নাই কোনো সাধাৰণ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আমি সরকারলৈ অনুরোধ জানাইছো যে অসমৰ আন জাতি জনজাতিৰ দৰে আদিবাসীসকলকো বিভিন্ন সা-সুবিধা প্ৰদান কৰে Thank you.